নমস্কাৰ, আজি আমি আপোনালোকক দাইল ৰুটি কেনেকৈ বনাই দেখুৱাম। এতিয়া আমি চানা দাইল 1 পোৱা লৈ লৈছোঁ। তাৰপিছত চানা দাইলখিনি আমি বইল কৰিম 2টা চিটি মৰালৈকে। এতিয়া আমাৰ চানা দাইলটো 2টা চিটি মৰাৰ পিছত বইল হৈ গৈছে। আমি চানা দাইলখিনি মিক্সিত অলপ গুড়ি কৰি লওঁ। শুকান জলকীয়া কেইটামান ফ্ৰাই কৰি লৈছোঁ, 5-6টামান। এতিয়া আমি জিৰা অকণমান অলপ ভাজি লৈ পিচি ল'ম। এতিয়া আমি জিৰাখিনি চানা দাইলৰ লগত পৰিমাণ চাই মিহলাই লওঁ। এতিয়া আমি জলকীয়া কেইটা চানাগুড়িৰ লগত মিলাই লওঁ। এতিয়া মই পৰিমাণ চাই নিমখ দি দিম। নিমখখিনি দি ভালকৈ মিহলাই লওঁ। এতিয়া আমি আটাখিনি কুহুমীয়া গৰম পানীৰ লগত প্ৰথমে মঠি ল'ম। এতিয়া আমি চানা দাইলখিনি আটা ৰুটি এনেকৈ ভিতৰত সুমিয়াই বেলি ল'ম। ইতিমধ্যে আমাৰ দাইল ৰুটি ৰেডি হৈ গ'ল। এতিয়া আপোনালোকে চব্জিৰ লগতে হওক, চাটনিৰ লগতে হওক বা চিকেন লগতে হওক খাব পাৰিব।